পেনশনের দিন এই দিনটোতে হিতাধিকারী সকলে ব্যাংক যোগে লাভ কৰি আহিছে ধন অর্ণোদায় শহীদ কুশল বৃদ্ধা বৃদ্ধ লগতে ৰাষ্ট্ৰীয় দিব্যাঙ্গ বিধবা আৰু বৃদ্ধ পেনশন আসনির ধন লাভ আহিছে লগতে অর্ণদায়ের হিতাধিকার একাউন্টযোগে এক যোগে দুইশো পঞ্চাশ টাকায় লাভ কৰিব প্ৰতিমাহে ধন আদায় দিব সরকারে মুকলি করে প্রায় দুইশ নিৰান্নব্বৈ দশমিক ছিয়ানব্বৈ কোটি টকা লাখ লাখ মানুহৰ একাউণ্টত কিন্তু চৰকাৰে টকা প্ৰদান কৰে দহ তাৰিখে অৰুণোদয় আঁচনিৰ ধন বৃদ্ধি কৰিব চৰকাৰে এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছে ডাঙৰ খবৰ কিয়নো যদিহে আপোনালোকৰ অৰুণোদয় আঁচনিত নাম আছে তেন্তে চৰকাৰে আপোনালোকক প্ৰদান কৰিব অৰুণোদয়ৰ নতুনকৈ আন এখন আঁচনি যিটো আঁচনিৰ নাম দিয়া হৈছে অৰুণোদয় থ্ৰী পইণ্ট অতি শীঘ্ৰে আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব তাৰ লগতে যিসকল ব্যক্তিয়ে অৰুণোদয় টু পইণ্ট অ' টু আবেদন কৰিছিলে সেইসকল ব্যক্তিয়ে লাভ কৰিব পাৰিব এক হাজাৰ চাৰিশকৈ টকাৰ ডাইৰেক্ট বেংক একাউণ্টত চৈধ্যশ টকাকৈ বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ টকা ৰাজ্যজুৰি দুখীয়া মহিলাই অৰুণোদয় আঁচনিৰ সুবিধা পাবই লাগিব অৰুণোদয় আঁচনিক লৈ নতুনকৈ ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নতুনকৈ সাত লাখ হিতাধিকাৰীয়ে সৃষ্টি কৰিব রাজ্য সরকারে অরুণোদয় আসনির ধন বৃদ্ধি করিব সরকারে লগতে এক হাজার চারশো টাকা বৃদ্ধি পাব অরুণোদয় আসনির ধন রাজ্যর দুখিয়া মহিলায় অরুণোদয় আসনির সুবিধা পাবই লাগিব এয়া মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে লগতে অৰুণদায় আঁচনিক লৈ নতুনকৈ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে যিসকল ব্যক্তিৰ এতিয়ালৈকে অৰুণদায় আঁচনিত নাম নাই অতি শীঘ্ৰেই অৰুণোদয় থ্ৰী পইণ্টত আৰম্ভ হ'ব তাৰপিছতে আপুনি আবেদন কৰিব পাৰিব নতুনকৈ অৰুণোদয় আৰু যিসকল ব্যক্তিৰ অৰুণোদয় টু পইণ্টত নাম আছে সেইসকল ব্যক্তিয়ে লাভ কৰিব চৈধ্যশ টকা ছেপ্তেম্বৰ মাহৰ পৰা তেওঁলোকৰ একাউণ্টত টকাটো সোমাই যাব তাৰপিছত অসমবাসী ৰাজেশ খুবেই গুৰুত্বপূৰ্ণ খবৰ কিয়নো দিল্লীত সম্পূৰ্ণ হ'ল ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক আশাকৰ্মীৰ লগতে ছুপাৰভাইজাৰ লৈ সুখবৰ দিলে কেবিনেটে আশাকৰ্মী আৰু ছুপাৰভাইজাৰৰ অৱসৰৰ বয়সত সাহায্য কৰিলে কেবিনেটে তাৰ লগতে আশাকৰ্মী আৰু ছুপাৰভাইজাৰে লাভ কৰিব চৰকাৰী ধন দহ বছৰ সম্পূৰ্ণ পূৰণ আশা বাইদেউসকলৰ বাবে এটা ভাল খবৰ কিয়নো দহ বছৰ সম্পূৰ্ণ কৰা আশা আৰু ছুপাৰভাইজাৰক প্ৰদান কৰা হ'ব সাহাৰ্য অৱসৰৰ সময়টো আশাকৰ্মীয়ে লাভ কৰিব দুই লাখ টকাৰ সাহাৰ্য তাৰপিছত ছুপাৰভাইজাৰ লাভ কৰিব তিনি লাখ টকাৰ সাহাৰ্য ছয় জনগোষ্ঠীকো ভাল খবৰ দিলে কেবিনেট বৈঠকত ছয় জনগোষ্ঠীৰ বাবে একশ একত্ৰিছখন আই টি আইত সংৰক্ষণৰ ব্যৱস্থা কৰিছে লগতে পৰ্যটনৰ ক্ষেত্ৰতো গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কেবিনেট বৈঠকত এই মুহূৰ্তত অসমবাসী ৰাইজক কিখিনি সৰুকেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তেতিয়া হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'